এটা আপোনালোকৰ ডাঙৰ নিউজ দিব ওলাই আছো। মই গাড়ীটা কিনি ললো আৰু গাড়ী চাবনি এনা গাড়ী কিনিছোঁ গে খোজকাঢ়ি গৈ আছো। এটা গাড়ীটো খুলি মিয়া এটা চাইডত। আসসালামু আলাইকুম। হে দোস্ত, আজি পুৰা মোক চাইছে আৰু বেলেগ এটা ড্ৰেছত, মানে গেটাপত। তো এতিয়া মই মানে নামাজ পঢ়িবলৈ যাম আৰু আজি কিহৰ কাৰণে এনেকৈ পুৰা ৰেডি হৈছোঁ আৰু ইমান ৰাতিপুৱাই সোনকালে ভিডিঅ' বনাই আছোঁ, কাৰণ এতিয়া বহুত ৰাতিপুৱা হৈ আছে, 4টা বাজিছেহে। 4টা বজাতে উঠি মই গা পা ধুই পুৰা ফ্ৰেছ হৈ কুৰ্তা লগাই টুপি লগাই এতিয়া যামগৈ মছজিদলৈ নামাজ পঢ়িবলৈ, কাৰণ আজি হয় পবিত্ৰ আমাৰ ঈদ মুছলমানৰ। তাৰপিছত ঈদৰ নামাজ আপোনাৰ 8:57 বা 9 এনেকুৱা টাইমত দিয়া আছে মছজিদত। তো এতিয়া আমি যাম ফজৰ নামাজ পঢ়িবলৈ কাৰণে, যোনটো বেলি মানে বেলি উঠাৰ আগত আপোনাৰ নামাজখিনি পঢ়ি ল'ব লাগে। তো সেইটো নামাজটো পঢ়ি আহোঁ আৰু বৰ্তমান মই ৰুমত এতিয়া গুৱাহাটীত অকলে, কাৰণ দাদাহাতী গ'ল ঈদ কৰিবলৈ ঘৰে ঘৰে। তাৰপিছত কিন্তু মই যাব নোৱাৰিলোঁ, কাৰণ মোৰ আছিলে এক্সাম 2 তাৰিখে আৰু আজি 3 তাৰিখ। তো সেইটো কাৰণে এতিয়া অকলে থাকিম আৰু অকলে ইয়াতে কি কি চেলিব্ৰেট কৰোঁ, কেনেকৈ কৰোঁ, কি নকৰোঁ সব আপোনালোকক দেখাম ভিডিঅ'ত, আৰু কি কি আনো কি নানো সব দেখা পাব আপোনালোকে। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো মই নামাজ চামাজ পঢ়ি আহি কিনে মানে একো ভিডিঅ' নবনালোঁ, কাৰণ ভোক লাগি আছিলে, তাৰপিছত আৰু টোপনি বহুত লাগি আছিলে। তো মই অলপ দেৰি শুৱে দিলোঁ আহি কিনে, তো কাৰণ বহুত ৰাতিপুৱা উঠিলোঁ আৰু সোনকালে নামাজটো হ'ল। তো আহি কিনে শুই দিলোঁ 1 ঘণ্টামান। তাৰপিছত এতিয়া ব্ৰেকফাষ্টৰ কাৰণে কিবাকিবি লৈছোঁ বস্তু খাবলৈ কাৰণে, আৰু ঘৰৰ পৰা সেৱাই দিছিলে যিহেতু, কিন্তু বনাব নোৱাৰিলোঁ কাৰণ গাখীৰ নাই, ইয়াত গাখীৰ নাপালোঁ। তো সেইটো মানে ৰাতিপুৱা এতিয়া দোকানে খোলাই নাই, সেইকাৰণে গাখীৰ নাপালোঁ। তো ঘৰৰ পৰা যিখিনি দিছে সেইখিনিয়ে লৈছোঁ আৰু বাকী এক্সট্ৰা এটা বনাইছোঁ মই ঘুগুনি। তো সেইটো চাই লওক, ইয়াতে ইফালে আছে পিঠা, এইটো ঘৰৰ পৰা দি পঠাইছিলে এগে। তাৰপিছত ইফালে আছে নিমকি ঘৰৰ পৰা, তাৰপিছত এইটো মই নিজে বনালোঁ এতিয়া ঘুগুনি, আৰু ইফালে আছে লাল চাই। লাল চাহটো মই নাখাওঁৱে, কিন্তু উপায় নাই, এতিয়া খাব লাগিব, গাখীৰ নাই যিহেতু। তো এইখিনি খাই উঠি কিনে তাৰপিছত যাম নামাজ পঢ়িবলৈ কিনে, ঈদৰ নামাজ 9টা বজাত আছে। তো এতিয়া বাজিছে 8:20, খাই বৈ ধুনীয়াকৈ ওলাই যাওঁ আৰু তাত পুৰা ডেকৰেশ্যন কেনেকুৱা হৈছে গোটেইখিনি আপোনালোকক মই দেখাই থাকিম। তো মই আকৌ ড্ৰেছ পিন্ধিলোঁ নামাজ পঢ়িবলৈ যাবলৈ কাৰণে। তো এতিয়া ঈদৰ নামাজ আছে, ঈদৰ নামাজখিনি পঢ়ি আহোঁ 9টা বজাত আছে। এতিয়া 8:30 হৈ গ'ল, ওলাওঁ আৰু ধুনীয়াকৈ খাই বৈ ল'লোঁ, পেট ফুল হৈ গ'ল। এতিয়া গৈ নামাজখিনি পঢ়ি আহি তাৰপিছত কি কি কৰোঁ দেখাই আছোঁ, আৰু ডেকৰেটখিনি মই এতিয়া নেদেখাওঁ, কাৰণ লাইটিনিং ছিষ্টেম লগাইছে। তো লাইটিনিংখিনি এতিয়া দিনত দেখালে একো ভাল দেখি নহ'বগৈ, তো ডাইৰেক্ট ৰাতি কি হয়, ৰাতিটো কেনেকুৱা দেখি পায় সেইখিনি মই দেখাম। তো ডাইৰেক্ট এতিয়া গৈ থাকোঁ নামাজ পঢ়িবলৈ কাৰণে। তো নামাজ পঢ়ি আহি পাই গ'লোঁ আৰু এডালৈ মই কোৱা হোৱা নাই, তো কৈ দিওঁ আৰু এডাল নামাজ পঢ়ি আহিলোঁ যিহেতু। তো সকলোকে হেপ্পী ঈদ মুবাৰক, আৰু সকলোকে জীৱনত সুখ শান্তি সব আহে, দুখ যাতে গুচি যায় সবৰ জীৱনৰ পৰা, সেইটোকে কামনা কৰি কিনে আৰু এবাৰ কৈ দি আছোঁ সকলোকে ঈদ মুবাৰক। নামাজ চামাজ পঢ়া হ'ল আৰু এতিয়া মই কিটচেনত সোমাম, আৰু কিটচেনত মই অলৰেডি সোমালোঁ আৰু, কিবা মটন বনাই আছোঁ। তাৰপিছত সেইখিনি নেদেখালোঁ আৰু, কিন্তু এতিয়া পোলাও বনাম, পোলাও বনাওঁতে আপোনালোকে দেখাম। তাৰপিছত খাই বৈ ধুনীয়াকৈ ওলাই যাম একফেলীয়া হৈ কিনে, কোনোবা ফালে ক'ত যাম কি নকৰোঁ সব আপোনালোকে দেখা পাই থাকিব। আৰু এতিয়া তাৰপিছত ওচৰৰ আণ্টিকেইটা মাতিছেগৈ, আজি ঈদৰ কাৰণে নিমন্ত্ৰণ আছে আমাৰ, তো তাতো যাম, ঈদ খাম, কেনেকৈ কৰোঁ আপোনালোকে চাই থাকিব ভিডিঅ'ত গম পাই যাব। এতিয়া মটনটো চাব কালাৰ কেনেকুৱা হৈ আছে, কালাৰ দেখো কালাৰ মটন কা, আধা কিলো আনিছিলোঁ, মজা আছে, এইবিলাক বাচি গৈছে আৰু কাম নাই এইবিলাক। তো এইফালে সেইফালে পুৰা লেতেৰা হৈ আছে আৰু এইকেইটা পুৰা ধুনীয়াকৈ বনাই আছোঁ, খাম এতিয়া। তাৰপিছত পোলাওটো বনাম, পোলাও বনোৱাটো আপোনালোকে দেখাম বাৰু, আৰু কিটচেনৰ হালত অলপ বেয়া হৈ থাকিব পাৰে, তো ইগনৰি। অঁ ৰুমত থাকি থাকি বৰ হয়, তাৰপিছত এনেই আৰু তাজমহল ফালে ওলাই গৈছোঁ, আহি আছোঁ খোজকাঢ়ি খোজকাঢ়ি ৰুমৰ পৰা বহুত ওচৰ। তো তাতে কেইজনমান লগৰ লগ পাম, ঘূৰিম অলপ আৰু চাম তাজমহলটো কেনেকৈ কিবা কৰিছে নে নাই। আপোনালোকক ভিডিঅ'ত দেখাই আছোঁ তাজমহলটো কিমান ভিৰ, আজিতো বহুত ভিৰ হ'ব, আগতে বহুত ভিৰ নাছিলেই, একেবাৰে মানুহে নাথাকে, কিন্তু আজি মোৰ ডাউট ভিৰ বহুত হ'ব। সেইটো কাৰণে এতিয়া তাজমহল ৰাস্তাফালে গৈ আছোঁ বিন্দাছ, আপোনালোকে চাই থাকক কি কি ৰাস্তাত দেখি পাওঁ। চ' গাইজ, এটা আপোনালোকৰ ডাঙৰ নিউজ দিব ওলাই আছোঁ, মই গাড়ী এটা কিনি ল'লোঁ আৰু গাড়ীটো চাবনি এনেই গাড়ী কিনিছোঁগৈ, খোজকাঢ়ি গৈ আছোঁ, এতিয়া গাড়ীটো খুলিমি আৰু এতিয়া চাইডত। এইটো
দিস ইজ কল মাই গাড়ী। এ হ'ব আজি খোজকাঢ়ি যাওঁ আৰু। আৰু চাওক কেনেকুৱা গলি গলি গলিৰ পৰা গৈ গৈ তাজমহল গৈ পাম, মানে বহুত ওচৰ, সেইটো কাৰণে ৰিক্সা ল'ব নাই, বিন্দাছ 5 মিনিট খোজকাঢ়িলে গৈ পায়। এ ডগী এ ডগী ডগী ডগ এ ডগী এটা গা খোজাইছে, আজি ৰাতিপুৱা গা ধোৱা নাই। এইয়া আহি পাই গ'লোঁ তাজমহল, মিনি তাজমহল বুলি গম পায় আৰু গুৱাহাটীত, এইটোৱে আৰু। বহুত ধুনীয়া, বহুত মানুহ আজি। মই কৈছিলোঁ যে দিনত ভাল নহয় দেখাত, তো সেইটো কাৰণে ৰাতি আহি গ'লোঁ দেখাবলৈ কাৰণে। হাতীগাঁও জামা মছজিদৰ এৰিয়াখিনি কিমান ধুনীয়াকৈ লাইটিনিং পুৰা একদম, হাতীগাঁও চাৰিআলিৰ পৰা একদম জামা মছজিদৰ লগে পুৰা ধুনীয়া লাইটিনিং কৰি আছে চাৰিওফালে, আৰু সব ফালে মানে ফটোশ্বুট চলি আছে। এতিয়া আপোনালোকক দেখাই আছোঁ, গম পাব, চাই থাকক ভিডিঅ'টো। এইটো চাওক ফটোশ্বুট চলি আছে ইয়াত, এইটোৱে অকল নহয়, আৰু আগফালে বহুত আছে, লেডিজ আছে, মানে সৰু বাচ্চাৰ পৰা বুঢ়া বুঢ়ীলৈ গোটেই অকল ফটোশ্বুট মানে আজিৰ দিনটোত ইয়াত পুৰা বহুত ধুনীয়াকৈ সজাইছে। আপোনালোকক দেখাই থাকিম, মই চাই থাকক। সেইটো কাৰণে মই দিনত নেদেখালোঁ, মানে দিনত ইমান এটা লাইটিনিং নাছিলে, ভাল নালাগিলে হয়। ৰাতি আহিছোঁ আৰু মই একপিমান ফটোশ্বুট মাৰি কিনে ধুনীয়াকৈ যাওঁ ইয়াৰ পৰা। আহোঁতে আহোঁতে আহি পাই গ'লোঁ মেইন গেটখন, সেইটো চাই লওক, হাতীগাঁও চাৰিআলি জামে মছজিদ। বহুত ধুনীয়া আছে মছজিদখন ভিতৰত, আৰু গেটটো বহুত ধুনীয়াকৈ সজাইছে, আৰু লাইটিনিংখিনিতো চালে আৰু ভিডিঅ'ত গমেই পালে ক'ৰ লৈকে আছে, তালৈ আছে লাষ্ট একদম হাতীগাঁও চাৰিআলিৰ পৰা জামে মছজিদৰ লৈকে। দিনত মই বেলেগ তাতে খালোঁ, নিমন্ত্ৰণ আছিলে যিহেতু খাবৰ কাৰণে। এতিয়া ৰুমত ৰাতি অকলে, এতিয়া পোলাও বনাম, ঘৰৰ পৰা চাউল দি পঠাইছিলেগৈ, এইটো জহা চাউল ধুই কিনে থৈছোঁ। ইয়াত আছে পিঁয়াজ, ইয়াত আছে আদাটো, মানে দিনতে মাংস লগত মাংস চব্জি বনোৱাতে ৰাখি দিছিলোঁগৈ, আৰু নহৰু আছে, আৰু ইফালে আৰু এটা বস্তু আছে, এইটো ধৰক গৰম মছলা যিখিনি দিব লাগে, লং ইলাইচি আদা পোলাও, তো এইবিলাক আছে পেকেট ধুনীয়াকৈ। তো এতিয়া মই বনাম, ডাইৰেক্ট বনোৱাটো একো দেখা নাথাকোঁ আৰু, সেইটা বনাই ফাষ্ট ফৰৱাৰ্ড কৰি দিম, বনাই উঠি কিনে তাৰপিছত আপোনালোকক দেখাই আছোঁ। খাবলৈ কেনেকুৱা হৈছে কি হোৱা নাই মই খাই কিনে চাম, আজিলৈ মই বনোৱা নাই, আজি ফাৰ্ষ্ট টাইম বনাম, তো চাব হৈছেনে নাই পোলাও নাজানো আৰু কি হয়, কিন্তু বনাই চাম আৰু কেনেকুৱা লাগে। তো চাই থাকক ভিডিঅ'টো লাষ্টলৈকে। ইয়াত মই ৰিফাইন তেল দি দিলোঁ আৰু এইবিলাক দিম আৰু যেতিয়া যি যি দিবলগীয়া থাকে, কিন্তু কি কৰিম এতিয়া এটা এটাৰ পৰা ধৰি ধৰি কিনে বনাব নোৱাৰোঁ, তো ডাইৰেক্ট ভিডিঅ'টো নকৰোঁ আৰু মই, এতিয়া চিধা ডাইৰেক্ট বনাই উঠি কিনে দেখাওঁ আপোনালোকক। অ'কে, ইয়াত চব ৰেডি কৰি এতিয়া চবখিনি কৰি বহাই দিলোঁ, এতিয়া দুইটা চিটি মাৰিব কমপ্লিট, পোলাও আমাৰ ৰেডি হৈ যাব। ইয়াত পোলাও ৰেডি হৈ গ'ল মোৰ, চাই লওক, অনলি 2 চিটি মাৰাহে মেনে, স্কাইবাত পোলাও দেখোঁ, ডিজাইনিং দেখোঁ কমপ্লিট। এই কিনাৰৰ পৰা অলপ খাই আহিছিলোঁ দেই মই, সেইটো কাৰণে অলপ বেয়া হৈ গ'ল, নহ'লে বাকী চাওক এতিয়া টেষ্ট কৰোঁ কেনেকুৱা হৈছে। তো ইয়াত পোলাও ঢালি লৈ ল'লোঁ, আৰু ইফালে আপোনাৰ মটন, আৰু এটা বস্তু মজা বস্তু লৈছে চাওক, সেইটো মানে খাই খাই শেষ কৰিছোঁ আৰু, এতিয়া এইটো খাইছোঁ, জ্বলাৰ কাৰণে লাগে, জ্বলা লাগে মোক, আৰু বঢ়িয়াকৈ খাই বৈ টেষ্ট কৰি এতিয়া মটন, মটনৰ মোক কিন্তু ভাল লাগে গম পায় নাই, ডিছ এই বস্তুটো মজা লাগে, চৰ্বি। তো এতিয়া খাওঁ আৰু ভিডিঅ'টো এণ্ডিং কৰি আছোঁ মই খাই উঠি। তো খোৱা বোৱা হৈ গ'ল আৰু খাই বাৰু ভালে লাগিলে, প্ৰথম ট্ৰাই কৰিলোঁ যিহেতু, তো এতিয়া কি আৰু খাই বৈ এতিয়া শুম বিচনাত। তো ভিডিঅ'টো ইমানতে সামৰিছোঁ, আৰু নেক্সট লগ পাম নেক্সট ভিডিঅ'লৈ, তাৰপিছত টিল দেন টাটা বাই বাই।